হে গাইছ নমস্কাৰ গুড আফটাৰনুন সকলোকে মই জানিবি সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ চেনেলত আন এটি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনাৰ সকলোৱে বহুত বেছি ভালে আছে আপোনালোকৰ আশীৰ্বাদ মই ভালে আছোঁ আপোনালোকৰ সকলোকে লগত আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া দুপৰীয়াৰ কাৰণে বনোৱা মেলা হৈ আছে বনোৱা মেলা বুলি ক'লে ভাত হৈ গৈছে দালিও হৈ গৈছে আৰু যোৱাকালিতো মাংস চব্জি আছিলে সেইবোৰো গৰম কৰিলোঁ পূৰা নহ'লে যদি বেয়া হৈ যায় আৰু এইফালে ফ্ৰিজো নাই যিহেতু কি কৰিম আৰু আৰু গাড়ী কাৰণে খেচিও হৈ গৈছে আৰু এতিয়া মই পটল অকণমান ভাজি কৰিছোঁ মানে দাদাই কালি পটল আনিছিলে দেই ভাজি কৰিবলৈ একেবাৰে কিন্তু পাহৰিও ভাজি কৰি আছোঁ আৰু কালিৰ কেইটামান দালি ভিজাই ৰাখিছিলোঁ যে ৰাতি কুকুৰ আহি যায় দজালৰ দজ' খোলা ৰাখিল একদম কুকুৰ আহি যায় আৰু মুৰ্গীবিলাক পূৰা একদম দৌৰ দৌৰি কৰি থাকে কুকুৰ চাই সেই খেদি গৈছে পিনেকৈ পটল আৰু এই কৈছিলোঁ যে যোৱাকালি দালি ভিজাই ৰাখিছিলোঁ যে এইখিনি দালি মানে এতিয়া বৰা বনাই দিম আৰু পটলখিনি হ'লেও এনেই ভাত হৈ গৈছে দালিও হৈ গৈছে অকল এইখিনি আৰু লাহে লাহে এইফালে পিনাকো আছে পিনাকৈ মানে কাম বন কৰি মেলি আজৰি হৈ আহিলে আৰু টাইম এতিয়া কিন্তু এটা পাৰ হৈ গৈছে চাগে লাহে লাহে বনাই আছোঁ গাড়ী বহাই থৈয়ে মানে মই লাহে লাহে বনাইছোঁ তাইৰ যিটো খেলি আছে টেনচন নাই আৰু কেতিয়াবা খেলি থাকি কেতিয়াবা কটাই নাথাকে কোনো নাই বনাইছোঁ আৰু হৈ আছে লাহে লাহে পটল ভাজি এইয়া পটল ভাজি আৰু এইয়া এয়া আৰু মানে মাৰ ঘৰৰ পৰা আনিছোঁ যে মুৰ্গী এটা মানে কণী পাৰিছে দেই একেবাৰে ইমান উৎপাত লগাইছে মুৰ্গীয়ে কণী পাৰ অৱস্থাত মানে কণী পাৰিবৰ কাৰণে চব ঘৰে ঘৰে গৈ উৎপাত লগাইছে দাদাৰ ৰুমত সেই ওপৰত চাৰ্জাবিলাক যে আছে তাতে মানে কণী পাৰিছে এতিয়া পিনেকৈ যদি কণীটো নাপায় ময়ো পাহৰি থাকিম আৰু কেতিয়াবা ল'ৰা চৰা পৰিলে ভাঙি বেয়া হৈ যাব পাৰিব দিছোঁ আৰু সেইবোৰ মানে কালি গুচি যাব কণী আমাৰ মুৰ্গীৰ কণী ফাটি গৈছে অকণমান কণীটো একদম বহুত ওপৰত চাহজাৰত তাতে মানে পাৰিছে কণীটো বাতিত থৈ দিওঁ সন্ধিয়া বইল কৰি আঁকি দিব লাগিব সেই খাই দিওঁ মাঘ বিকু খেলি আছে থাকক ভাজি হৈ গৈছে অকণমান বাকী আছে ভাজিখিনি হ'লে তাৰপিছত আমিখিনি বনাই আহিম তই আজি ভিডিঅ' এনেকৈ চাৰ্ট কৰিছোঁ চাৰ্টি বাই শেষলৈকে দিনটো কি হয় কিনি দেখুৱাব চেষ্টা কৰিম দাদা কৰিছোঁ লাগোতে পাঁচটামান বাজিব আৰু কি গা পা গা মানে কি ওপৰৰ পৰা ধুৱাই দিছোঁ আৰু এই দাদাৰ ৰুমত এই ওপৰত চাহজাত তাতে কণী পাইছে ভাবি চাছোঁ মুৰ্গী মানে ইমান উৎপাত লগাইছে আমাৰ ৰুমত দাদাৰ ৰুমত মাহঁতৰ ৰুমত দাদাৰ টেবুলৰ মানে বস্তু আছিল যে ধুইবিলাক একদম পেলাই মেলি শেষ কৰিলে বস্তু আকৌ মই গুচালোঁ একেবাৰে মোৰ কামহে মানে বেছিকৈ পৰাই দি আছে মুৰ্গীবোৰ এটা পাৰি আছে এটাতো হেৰাল চাই তাতে মুৰ্গী এটা হেৰাল এটা কণী পাই আছে আৰু এটা পাৰিব বাকী আছে আৰু পাৰিব লাহে লাহে এটা মাহটো ষ্টাৰ্ট কৰিছে লোকেল কণী আৰু তেনেকৈ নাই গাৰ্গীও খাব পাৰিব গাৰ্গী এতিয়ালৈকে মই কণীও খোৱাও নাই আৰু তো লাহে লাহে খুৱাম আৰু এতিয়া নমাহ সম্পূৰ্ণ হৈছেহে নমাহো সম্পূৰ্ণ হওক তাৰপিছত লাহে লাহে খুৱাম আৰু তাইক কণী তাইক কণীটো কেনেকৈ খুৱাব লাগে সেইটো মই এতিয়ালৈকে গম পোৱা নাই অঁ চাই ল'ম কেনেকৈ খুৱাব লাগে তেনেকৈ মানে খুৱাম আৰু যেনেকৈ খোৱালে ভাল আৰু আপোনালোকৰ যদি জনা আছে যে বাচ্ছাক মানে ন মাহীয়া দহ মাহীয়া বেবীক কেনেকৈ মানে কৰি খুৱাব লাগে সেইটো মোক প্লিজ শ্বেয়াৰ কৰি দিব ৰেচিপিটো যদি আছে তো গাই বনোৱা মেলা শেষ দালি বৰ কৰিলোঁ পিনেকৈ মানে খালে আৰু কেইটামান সি মানে ভাতৰ লগত নাখায় এনেই খাম বুলি কৈছে সি মানে এনেই ভাল পায় খাবলৈ দেই আৰু এইকেইটামান আছে মই খালোঁ আৰু এটামান থাকক আৰু পিনেকৈ মানে একদম পাণ আনিছে ধেৰ আনিছে এই আছে ইমান আনিছে বিছ টকা পাণ আৰু এতিয়া মইওতো ইমান নাখাওঁ খাওঁ হ'লেও মানে ইমান ই বিছ টকা খাওঁতে মোৰ পাণখিনি বেয়া হৈ যাব ধুই মেলি তাক দি পঠিয়াই দিম মানে সিও খাই যিহেতু খাব পাৰিব নহ'লে বেয়া হৈ যাব ইমানখিনি প্ৰিয়াও নাই অলপ প্ৰিয়াক মানে কালি মাতি দিব লাগিব পিনে কৈছে বোলে মোৰ আকৌ অকলে অকলে গাড়ীক লৈ কাম কৰিবলৈ কষ্ট হৈ যাব যে তাই লৈ বহি থাকিব আৰু গাড়ী বান্ধখিনি ধুই লওঁ ধুই মেলি তাৰপিছত লাহেকৈ গাড়ী খুৱাম আৰু হে গাই গুড ইভিনিং সকলোকে বহুত সঁচাকৈ লগ পালোঁ আৰু এতিয়া মানে অকণমান পাকঘৰত আহিলে ৰো কি বনাওঁ গাগ খুঁয়াই মিলি দিলো বাপ দেখে আর দাদাও আহিলে আহি ভাত মিলে গা পা দিলে তারপর ভাত পানি দিলো খাইলে তো ওলাই গেছে বেতাল যাব দেহে নাই গেছিল যায় দা নয় দাদাই গেছে আর এই করে যে পাইছিলে মুর্গিয়ে দেখে আমার ঘরের মানে অন ফাটিছে কিনা মানে ফ্ৰাইড বনাব লাগিব মানে হাতৰ লগত বনাবলৈ ফ্ৰাইড ৰাইচ বনাওঁ আৰু সেয়ে বনাওঁ সেয়ো খাব ময়ো খাওঁ সন্ধিয়াৰ কাৰণে আমাৰ একদম ধুনীয়া খানা হৈ যাব সেইখিনি সৈতে গৰম কৰোঁ গাখীৰ কেতিয়াবা গৰম কৰা সেই দুপৰীয়াতে অকণমান গৰম কৰোঁ মানে বেয়া হৈছোঁ বাৰু অকণমান খাইছিলোঁ বাৰু দুপৰীয়াতে মানে বেছি লগত অকণমান মিলাই খাইছিলোঁ বহুত দিন মানে গাখীৰ কালি অকণমান গাখীৰ আৰু পিছত আজিৰ গাখীৰ বেছি হৈ গৈছে আজিটো মাংস খোৱা হৈছে অলপ খাদ্য আৰু একো নাই খালে খাব পৰা যায় আৰু নাখাওঁ কি না খাওঁ দেউতা মানে খাব নিদিয়ে গালি দিয়ে দেউতাই সেইকাৰণে না খাওঁ গৰম জলকীয়া পিঁয়াজ কাটি লওঁ কাটি লোৱাৰ পিছত গৰম অলপ এয়া কণী ভাজি কৰিলোঁ কণীখিনি আৰু এইফালে পিঁয়াজ জলকীয়া নহৰু দিছোঁ আৰু তিনি তিনিটামান খুব দিছোঁ নহৰু মানে দিলে অকণমান ভাল লাগে আৰু মোৰ সেইকাৰণে ভাতখিনি দি দিওঁ এৰিয়া হৈ গৈছে আৰু বুট কেইটামান আছিলে সেইখিনিও লৈ ল'লোঁ আৰু আৰু বনালোঁ মোৰ কাৰণে লাল চাহ খাওঁ গাৰ্গে খাওঁ বহি বহি খা গাৰ্গটো খোৱালোঁ এইটোতো নোয়ে বাৰু তাই হওঁতে হওঁতে আঠটা নটা বাজিব বাপেকে থাকিবই আৰু এতিয়া নাযায় কাইলৈ আকৌ গুচি যাব যে থাকিব কিন্তু আৰু কামো নাই যিহেতু বাহিৰত এতিয়া ঘৰতে থাকিব আৰু তথাপিতো সেইটো হ'লে মোৰ টেনশ্যন নাই চলিবলৈ চাহ পানী খাই মেলি আৰু পিনে যিহেতু কালি যাব তাৰ কাৰণে কেইটামান চাৰ্ট স্পৰ্টিং এইবোৰ দি পঠিয়াইছোঁ আৰু পঠিয়াম তাৰ লগত পিন্ধিবলৈ লাগে নহয় আৰু অকণমান ঠাণ্ডাও পৰিছে যিহেতু ঠাণ্ডা মানে ৰাতি অকণমান ঠাণ্ডা লাগে সেইকাৰণে এটা ব্লেংকেটো দি মানে দিম আৰু লৈ যাব একেবাৰে লৈ নাযাওঁ বুলি কৈছে আৰু মানে জবৰজকে দি পঠিয়াইছোঁ কেতিয়াবা যাওঁ মই যাম বাৰু ঘৰত তাৰ ঘৰত হ'লেও মানে এতিয়াই দি পঠিয়াইছোঁ আৰু ৰাস্তুকালৰ কেইটামান যদি লাগে আৰু তাত ঠিক নাই কাম যদি শেষ হয় আহি যাব আৰু লাণ্ডিঙত যদি কাম ষ্টাৰ্ট হয় ইয়াতে আহি যাব তো পঠিয়ালোঁ আৰু দি মানে পেক কৰি দিলোঁ আৰু ৰাতিপুৱা যিটো যাম বুলি কৈছে যদি ৰাতিপুৱা যায় তেতিয়াহ'লে মই ৰাতিপুৱা পেক কৰোঁ তাৰমানে সম্ভৱ নহয় কাৰণ গাড়ী উঠি যায় মোৰ লগত মই উঠোঁ মানে গাড়ী উঠি যাব তাই আকৌ শুই নাথাকে অকলে অকলে ছোৱালীজনী কেতিয়াবা হঠাৎ এদিন অকলে শুব আৰু আৰু আজি পটককৈ হৈ গৈছে চাৰে সাতটা মানত হৈ গৈছে দাদা আহি পাওঁতে তাতে পাঁচটা পাৰ হৈ গৈছে তাই মানে আগতেও উঠিছে চাই চাহিটাত মানে পিনাকো খোৱা নাই কাৰণ দাদাক আনিবলৈ যাব মোবাইল চাইছিলোঁ যে সেই মোবাইলত চাউণ্ড পাইটা উঠি গৈছে সেইকাৰণে মানে আজি পটককৈ হৈ গৈছে নহ'লে ছোৱালীজনী পটককৈ নহয়েই ভালে হৈছে বাৰু তাৰ মই অকণমান টিভি চিভি চাম ৰাতিৰ খানা বনাম আৰু লাহেকৈ পিনাক অকণমান ওলাই গৈছে মানে লগৰ এজন ফোন কৰিছে অকণমান কৰোঁ যে তাতে মানে লগ কৰিবলৈ গৈছে আৰু আহি যাব ফোন কৰিছোঁ বেছি টাইম নালাগে কাৰণ যিহেতু কালি যাব ততকৈ ভাত পানী খাই মেলি হৈ যাব লাগিব যে পাণ আনিছে ঢেৰ কেইটামান পাণ দিওঁ আৰু সিও মানে খাই পাণ তান তামোল তাৰ লগত থাকি থাকি খোৱা শিকিলোঁ মই আৰু আমাৰ বৌজনী যে কাম কৰিছিলে সেই ঘৰত তেখেতৰ মানে বহুত খায় একেবাৰে তেখেতৰ খোৱা চাই চাই ময়ো মানে খাবলৈ মন গৈ আছোঁ তেনেকৈ খাই খাই শিকিলোঁ কেইটামান পাণ দি পঠিয়াইতো ইমান পাণ আহিছে ইমানটো পাণ মই নাখাওঁ অলপ মানে বহুত ত্ৰিছটামান পাণ আহিছে কেইটামান দি পঠিয়াওঁ পিয়াহ থাকিলে কালিৰ পৰাতো পিয়াহ আহিব পাৰে তাই ৰাতি নাথাকিলেও দিনততো থাকিবই অকণমান ল'ৰা ছোৱালী মানে ল'ব আৰু তাতো বেছি কাম চাম কৰিব নোৱাৰে এনেওতো আগতে কাম কৰাই নাছিলে তো গাৰ্গিক লৈ এনেই বিচনাত বহি থাকিব আৰু তাই আকৌ বেছি ল'ৰা ছোৱালী কোচতো ল'ব নোৱাৰিব গাৰ্গিক তো পানী কেইটামান দি দিওঁ আৰু পিনে নহ'লে পচি মেলি বেয়া হৈ যাব মাও নাই যিহেতু মই ইমানখিনি খাব নোৱাৰোঁৱে নোৱাৰোঁ অসম্ভৱ পচি যাব পাৰোঁ আৰু এতিয়া ৰাতিৰ কাৰণে অকল ভাত দেই মাংস চব্জিও আছে দালিও আছে তাৰপিছত পটল ভাজি আছে আৰু দালিবৰ দুটামান আছে সেইবোৰে হৈ যাব এতিয়া একো নবনাওঁ আৰু ভাতো হৈ গৈছে অকণমান তো সেইবোৰে হৈ যাব আৰু এতিয়া অকল ভাত হৈ গৈছে কিন্তু দেই এই চচত বহাইছে আৰু অকণমান ঠাণ্ডা ভাত আছে এইটো মিলোৱা নাই খাই দিম ভাত দিম বনোৱা মেলাহে দাদাৰ কাৰণে ফিলে বুট অকণমান ভিজালোঁ কাৰণ দাদা ৰাতিপুৱা সদায় বুট খাই যায় দোকানত আৰু চাহ তাতো নাখায় বাৰু চাহ অকল মা আৰু মই খাওঁ পিনাকে মাজে মাজে খাই দেউতা দাদাটো একেবাৰে নাখায় তো যিয়ে নহওক খাই বুলি ভৈ যাম আৰু পিনাকীটো কালি যাব ৰাতিপুৱাই আৰু ভিডিঅ'টো যেতিয়া সামৰিছোঁ ভিডিঅ'টো ভালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ লগ পাম আৰু তেওঁৰ সৈতে ভাল থাকিব বাই বাই গুড নাইট